ডায়াবেটিস কি বেমার কারণে আপনি ওষুধ লৈছিল সুগার অ সুগারৰ কাৰণে আপুনি সুগারটো কিমান কিনি কৰিছে তো এই ওষুধখিনি কৈ মই ভালে কিনি কমিছে আৰু এনে আপোনাৰ মানে কি আমাৰ আয়ুৰ্বেদিক ওষুধৰ প্ৰতি আপোনাৰ কিমান কিনি বিশ্বাস আছে মোৰ একদম 100% বিশ্বাস আছে ভালে মই তাৰ পাছত যেতিয়া এখানে মই আপোনাক ফোন কৰি মাতিছো এই আৰু ওষুধ লাগে দে ঠিক আছে আৰু লগতে মানে কি কয় আপোনালোকৰ আপুনি যে মানে ঔষধখিনি খাইছে খোৱাৰ কিমান দিন পিছত আপোনাৰ বেমাৰটো কমিছে 15 দিনমান পাছত মই একবাৰ পৰীক্ষা কৰিলোঁ ফাৰ্মাচীত যাই পাছত অলপ কমা বুলি কৈছে আৰু সেইটো কাৰণে মই খাই আছোঁ আৰু সেইকাৰণে খাতি তোমাক মাতিছোঁ আৰু মই আজি মোক আৰু এখানে ঔষধ লাগে আৰু আপুনি মানে কি কয় ঔষধখিনি ব্যৱহাৰ কৰাৰ আগতে আপোনাৰ দেহাটো কেনেকুৱা লাগিছিল আৰু বৰ্তমান কেনেকুৱা লাগে আগতেতো কিবা কিবি লাগিছিল খানে খানে অলপ চিন চিন চান চান কৰিছিল বা অলপ কিবা কিবি সেইদিনা হৈছিল আৰু পেটটো কিবা কিবি লাগিছিল এতিয়া এই টিফিলাটো খাই পেলাই আৰু এই ভোজ বস্তুখিনি খাই পেলাই ভাল লাগিছে আৰু অলপ তো ঠিক আছে আপোনাৰ 100% বিশ্বাস আছে হয়নে দে ঠিক আছে নমস্কাৰ মোৰ নাম সফির রহমান মোৰ মানে কি কয় চেণ্টাৰ হৈছে আয়ুৰ্বেদিক ট্ৰেইনিং চেণ্টাৰ হৈছে বিলাসীপাৰা ধুবুৰী ডিষ্ট্ৰিক্ট তো আজিকালি বৰ্তমান মানুহবিলাকৰ যে মানে এইখিনি সমস্যা হৈ আছে এই সমস্যাখিনি একচুৱেলি মানে কি খোৱা খাদ্যৰ প্ৰতিৰ পৰা হৈছে আমাৰ মানে কি প্ৰত্যেকটো খোৱা খাদ্য মানে কি আমাৰ ভেজালযুক্ত হৈ আছে যাৰ ফলত এই চুগাৰ ডায়েবেটিছ বৰ্তমান সমাজত দেখা পোৱা গৈ আছে আৰু এই চুগাৰ ডায়েবেটিছৰ কাৰণে মানে কি আপোনালোকৰ মানে হতাশ হোৱাৰ মানে কোনো মানে দৰকাৰ নাই আমাৰ ফালৰ পৰা আয়ুৰ্বেদিক হেল্থ ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আপোনালোকে মানে সহায় সুবিধা পাব যেনিবা আমাক মাতিলে মানে যিকোনো ধৰণৰ মানে পুৰণা বেমাৰ বা যিকোনো ধৰণৰ চুগাৰ ডায়েবেটিছ বা গেছ গেষ্ট্ৰিকৰ মানে সমস্যা থাকিলে আমাক মানে কণ্টেক্ট কৰিলে আপোনালোকে সহায় সুবিধা পাব আৰু তাৰ লগতে আয়ুৰ্বেদিকখিনি মানে এনেকুৱা ভাল মানে কি বৰ্তমান মানে কাৰেণ্টৰ নিচিনা কাম কৰি আছে ঠিক আছে যদি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আপোনালোকে ব্যৱহাৰ কৰিব অ'কে থেংক ইউ